Hello everyone, already যেনেকে thumbnail টোত আপোনালোকে দেখিছে যে আমি কিছুমান আপোনালোকৰ কাৰণে স্পেশালি মই আপোনালোকৰ কাৰণে কিছুমান এনেকুৱা ধৰণৰ টপিক মই কভাৰ কৰি আছো য'ত আপোনালোকে সম্পূৰ্ণ বিনামূলীয়া কৰি সেই সকলোবিলাক তাৰ ভিতৰত আপোনালোকে পাই আছে ঠিক আছে কিছুমান টপিক কিছুমান কভাৰ মই কৰি আছো যেনেকে মই যদি কওঁ যে ৰেগুলাৰ হিচাপত মই নিউজ পেপাৰ এনালিসিস মই আনি আছো বা ৰেগুলাৰ হিচাপত মই কিছুমান টপিক যিবিলাক মেইনছত আহিব পাৰে বা APSC প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেন্ট হয় তেনেকুৱা ধৰণৰ টপিক কিছুমান মই ইতিমধ্যে মই মোৰ টেলিগ্ৰাম চেনেল যেটো আছে সেই টেলিগ্ৰাম চেনেলটোত মই দি আছো সো এতিয়া সেই একেখিনি বস্তুৱে এতিয়া মই আপোনালোকক দেখুৱাই আছো যে কি বস্তু মই তাৰ ভিতৰত ৰাখি আছো প্ৰথমতে যদি মই দেখুৱাও তেতিয়া হলে এবাৰ আপোনালোকক এবাৰ ওপৰে মই দেখুৱাব কৈছো ঠিক আছে সো এইখিনি হৈছে নিউজ পেপাৰ এনালাইসিস ঠিক আছে সো যেনেকৈ মই নিউজ পেপাৰ এনালাইসিস খিনি মই গুটেইখিনি এনেকুৱাকৈ কিছুমান ফৰমেটত মই ৰাখিছো যাতে আমাৰ যিখিনি আমাৰ ষ্টুডেন্ট আছে যিখিনি আমাৰ ভিউয়াৰ্স আছে যিয়ে প্ৰিপেয়াৰ কৰি আছে তেওঁলোকৰ যাতে সুবিধা হয় ঠিক আছে সো সেইটো হিচাপত মই ৰাখিছো ঠিক আছে সো সেইটো হিচাপত ৰাখাৰ পিছত ইয়াতে মানে again মই গুটেবিলাক মাৰ্জ কৰিছো ইয়াতে যেনেকৈ আপোনালোকে দেখি আছে ইয়াতে আই লাভ মাৰ্জত মই অলৰেডি মাৰ্জ কৰি ৰাখিছো ঠিক আছে সো ইয়াতে মই কি কৰিছো এইবিলাক মই যেনেকৈ ইয়াতে মই আপোনাৰ ৰামানুচাৰ্যৰ কথা বা জগতগুৰু আদি শংকৰাচাৰ্য তাৰপিছতে ৱৰ্ল্ড ডেভেলপমেন্ট ৰিপৰ্ট 2023 মাইগ্ৰেন্টস ৰিফিউজিজ সোসাইটিজ ইয়াৰ বিষয়ে কিছু কথা ঠিক আছে ৱৰ্ল্ড মেলেৰিয়া ডে 25 এপ্ৰিল ঠিক আছে সো এইবিলাক বস্তু মই ইয়াতে সোমোৱাই ৰাখিছো সো এনেকুৱা ধৰণৰ ইয়াতে যেনেকৈ মই ৰাখিছো ইয়াতে যেনেকৈ আপোনালোকে দেখি আছে এইটো পাঞ্জাব ব্লু হল ডিসকভাৰ কৰিছে ঠিক আছে সো এনেকুৱা ধৰণৰ কিছুমান টপিক মই ইয়াতে ইনক্লুড কৰিছো সম্পূৰ্ণ আৰু এইবিলাক সম্পূৰ্ণ সম্পূৰ্ণভাৱে বিনামূলীয়া কৰি এইখিনিটো আছিল জাস্ট কাৰেন্ট এফেয়াৰ্সৰ কাৰণে ঠিক আছে কাৰেন্ট এফেয়াৰ্সৰ কাৰণে এতিয়া ইয়াতে যদি মই দেখো again all these are current affairs nothing else ঠিক আছে এইবিলাক মই কাৰেন্ট এফেয়াৰ্সৰ কাৰণে এটো ৰেগুলাৰ বেসিছত কৈ আছে কমপ্লিটলি ৰেগুলাৰ বেসিছত এটো কাৰেন্ট নিউজ পেপাৰ এনালাইসিস যেটো আছে হেটো কমপ্লিট ৰেগুলাৰ বেসিছত কৈ আছে এতিয়া মই যদি দেখো যে মই টপিক কেনেকুৱা লৈ গৈ আছো ঠিক আছে যদি টপিকৰ কথা কই ইয়াতে মই দেখুৱাইছো ইন্ডাস ভ্যালি সিভিলাইজেশন ঠিক আছে সো ইন্ডাস ভ্যালি সিভিলাইজেশনৰ মই এনেকুৱা কৈ কিছুমান মানে টপিক ওয়াইজ মই লৈ গৈ আছো ইন্ডাস ভ্যালি সিভিলাইজেশন ইয়াতে যেনেকৈ দ্ৰাবিড়িয়ান ষ্টাইল অফ টেম্পল আৰ্কিটেকচাৰ ঠিক আছে সো এনেকুৱা ধৰণৰ কিছুমান টপিক মই লৈ গৈ আছো মানে মুঠৰ ওপৰত মানে যিখিনি এক্সামত আহিব পৰা ধৰণৰ হেৰি হয় কন্টেন্ট হয় তেনেকুৱা ধৰণৰ কিছুমান টপিক মই লৈ গৈ আছো ঠিক আছে এবিলাকত গুটেবিলাক আৰ্ট এণ্ড আৰ্কিটেকচাৰৰ কোৱেশ্চন হয় যেহেতুকে এতিয়া আমাৰ ক্লাসো চলি আছে আৰ্ট এণ্ড আৰ্কিটেকচাৰ ঠিক আছে সো এই সকলোবিলাক মই ইয়াতে সম্পূৰ্ণ বিনামূলীয়া মই এগেইন কৈছো যেনেকৈ ইয়াতে মই কি কৈছো ইয়াতে কোৱাটুল ইছলাম মস্কৰ কথা ডিসকাস কৰা হৈছে ঠিক আছে সো ইয়াতে কোৱাটুল ইছলাম মস্কৰ কথা ডিসকাস কৰাৰ লগে লগে ইয়াতে যে এতিয়ালৈকে oldest existing instance of Buddhist architecture so এনেকুৱা ধৰণৰ ইয়াৰ ফিচাৰ্স বিলাক মই ইয়াতে মেনশন কৰিছো সো দ্যাট কি হয় ভিউয়াৰ্স যেতিয়া চাব তেতিয়া মানে তেখেতৰ এটা হেৰি হয় এটা লোকৰ এটা জানিবলৈ উৎসাহ থাকে বা বস্তুটো চাই ভাল লাগে যেনেকৈ ইয়াতে মই দিছো ঠিক আছে ইয়াতে মই যেনেকৈ ইলতুৎমিছৰ টম্বৰ কথা মই ইয়াতে মেনশন কৰিছো প্ৰথম মই ইয়াতে হেৰি কৰিছিলো কিন্তু এটো মাৰ্জ কৰাৰ কাৰণে ইয়াতে নাই আহা ঠিক আছে কিন্তু অৰিজিনাল খনত হেবিলাক গুটেবিলাক আছে সো ইয়াতে মই এটা হেবিলাক কোনে কেতিয়া কৰিছিলে হেবিলাক সব মই ইয়াতে মেনশন কৰিছো ঠিক আছে সো তাৰপিছতে যদি মই দেখুৱাও all these things are there ইয়াতে যেনেকৈ আলাউদ্দিন আলম শাহৰ হেৰি ইয়াতে মোহাম্মদ শাহৰ কথা মোহাম্মদ শাহৰ যিটো টম আছে সেই টমটোৰ কথা ইয়াতে মই মেনশন কৰিছো ঠিক আছে সো সেই সকলোবিলাক বস্তু মই ইয়াতে ইনক্লুড কৰিছো যদিহে মেইনছৰ কাৰণে আপুনি প্ৰিপেয়াৰ কৰি আছে ইয়াতে মই কনক্লুজন এটাত কেনেকৈ কি লিখিব লাগে সেইখিনি বস্তু মই দি থৈ দিছো ঠিক আছে সো প্লাস যদি মই কওঁ যে কি আছে ইয়াৰ ভিতৰত মুঘল আৰ্কিটেকচাৰৰ কথা যেনেকৈ মই ইয়াতে দি থৈ দিছো ঠিক আছে সো মানে বেলেগ ধৰণৰ ইয়াতে তো কৈছো তাৰপিছতে যদি মই কওঁ ইয়াতে আৰ্ট এণ্ড পেইন্টিংছৰ কাৰণেও মই বেলেগ ধৰণৰ টপিক কিছুমান লৈছো যাতে মানে ভিউয়াৰ্স বিলাকে চাইও ভাল পায় বা মানে সম্পূৰ্ণ বিনামূলীয়া কৰি সম্পূৰ্ণ বিনামূলীয়া কৰি এতিয়া কথা হল বিনামূলীয়া যে মই কৈ আছো এই বিনামূলীয়া বিলাক আছে ক'ত ঠিক আছে এই বিনামূলীয়া বিলাক ক'ত ঠিক আছে সো সেইটোৰ কাৰণে কি কৰিব লাগিব সেইটোৰ কাৰণে জাস্ট মই এটা স্লাইড শো এটা মই দেখুৱাই আছো ঠিক আছে সেইটোৰ কাৰণে একো বেলেগ কৰিব নালাগে ডেসক্ৰিপচনত এটা লিংক এটা দিয়া আছে সেইটো লিংকটোত কি বুলি দিয়া আছে সেইটো লিংকটোত দিয়া আছে যে নয়নজ্যোতি শইকীয়া তেনেকুৱা ধৰণৰ Adda247 এপ লিংক হয় এইটো সেই এপ লিংকটোত গৈ কিনে এপটো ডাউনলোড কৰিলে এপটো ডাউনলোড কৰাৰ পিছত কি কৰিব এপটো ডাউনলোড কৰা হ'ল কৰাৰ পিছত এনেকৈ আপোনালোকৰ সন্মুখত আহিব ঠিক আছে এনেকৈ যে আপোনালোকৰ সন্মুখত আহিব সন্মুখত আৰু পিছত প্ৰথমতে আপুনি ইয়াতে লিখিব ইয়াতে ফিড আহিছে
ঠিক আছে আৰু ইয়াতে ষ্টাডি মেটেৰিয়েল আছে এতিয়া নেক্সটত আপুনি এই ষ্টাডি মেটেৰিয়েলটো ক্লিক কৰিব লাগিব এই ষ্টাডি মেটেৰিয়েলটো ক্লিক কৰালে প্ৰিমিয়াম ষ্টাডি মেটেৰিয়েলছ কাৰেণ্ট এফেয়াৰ জব এলাৰ্টছ ডেইলি কুইজেছ সাবজেক্ট কুইজেছ এইবিলাক আছে ইয়াতে আপুনি ক্লিক কৰিব লাগিব দিছ ওৱান ফ্ৰী পিডিএফত যেতিয়া আপুনি ক্লিক কৰিব তাতে আপুনি দেখাব তাতে মই ঠিক আছে ডেইলি কাৰেণ্ট এফেয়াৰ দিল্লী সুলতান তাৰপিছত টেম্পল আৰ্কিটেকচাৰ মোগল আৰ্কিটেকচাৰ কেভ আৰ্কিটেকচাৰ তাৰপিছতে ইণ্ডিয়ান আৰ্কিটেকচাৰ ঠিক আছে তাৰপিছতে কাৰেণ্ট এফেয়াৰ্ছ বিলাকতো আছে ঠিক আছে সো এই সকলোবিলাক আপোনালোকে ইয়াতে এপত আমাৰ যিটো Adda247 ৰ এপ আছে সেই এপটো আপোনালোকে পাই যাব আৰু সেই এপটোত আপুনি যেটো তলত যেটো লিংক দিয়া আছে এপ লিংক এটা দি থৈ দিয়া আছে আৰু সেই এপ লিংকটো কেনেকৈ গম পাব তাতে মোৰ নামটো আছে নয়নজ্যোতি ঠিক আছে নয়নজ্যোতি নামটো আছে সো হেতু দেখি আপুনি গম পাব যে হেতু লিংকতে ক্লিক কৰি কিনে আপুনি যেটো আমাৰ এপ এপ আছে সেই এপটো আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব ঠিক আছে এতিয়া এটা বেলেগ ৰাস্তাও আছে যে এপটো ডাউনলোড কৰিলে ইয়াৰে পিছত কি হ'ব ইয়াৰ পিছত আপুনি যদি দেখা পাইছে তেতিয়া হলে তলত ইয়াতে আপুনি দেখিছে কমিউনিটি বুলি এটা বস্তু আছে ঠিক আছে সো এই কমিউনিটিত আপুনি গল এই কমিউনিটিত যেতিয়া আপুনি যাব এই কমিউনিটিত গল যোৱাৰ পিছত ইয়াতে আপুনি কি কৰিব ইয়াতে আপুনি দেখিছে নহয় এটো এক্সপ্লোৰ গ্ৰুপ সো এক্সপ্লোৰ গ্ৰুপ কৰিব আৰু ইয়াতে আপুনি মোক দেখাব ঠিক আছে সো ইয়াতে আপুনি ফলো কৰিব ফলো কৰাৰ লগে লগে ইয়াৰ ভিতৰ কন্টেন্ট যিবোৰ আছে সেই কন্টেন্ট বিলাক আপুনি পাই যাব আৰু ইয়াতে মই বেলেগ ধৰণৰ কন্টেন্ট ৰাখিছো ঠিক আছে সো এনেকুৱাকৈ আপোনালোকে আমাৰ Adda247 ৰ যিটো এপ আছে সেই এপটো ইনষ্টল কৰি আপোনালোকে সম্পূৰ্ণ বিনামূলীয়াকৈ এই সকলোবিলাক কন্টেন্ট মোৰ নিজৰ প্ৰচেষ্টাত আপোনালোকে পাবলৈ গৈছে প্লাস আপোনালোকে যদি বিচাৰিছে যে মোৰ লগত টেলিগ্ৰামত জড়িত হ'বলৈ তেতিয়া হলে আপোনালোকে মোৰ টেলিগ্ৰামত আপোনালোকে জয়েন হ'ব পাৰে আৰু সেইটো আপোনালোকৰ নয়ন স্যাৰ আসাম অফিচিয়েল Adda247 আপোনালোকে তেনেকৈ সাৰ্চ কৰিলো পাই যাব ঠিক আছে আৰু যদি আমাৰ এতিয়াও টেলিগ্ৰাম গ্ৰুপটো অফিচিয়েল টেলিগ্ৰাম গ্ৰুপটো যদি জয়েন মানে অফিচিয়েল টেলিগ্ৰাম গ্ৰুপটো জয়েন হৈ যাব ঠিক আছে আৰু আমাৰ যেটো এপ আছে সেই এপটো আপোনালোকে অলৰেডি মই জনালো এই সকলোবিলাক বস্তু অলৰেডি তাতে পাব ঠিক আছে যদি আমাৰ ভিডিওটো আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি ল'ব ঠিক আছে আৰু যদি ভিডিওটো চাই ভাল পায় লাইক কৰিব share কৰিব কমেন্ট কৰিব আৰু চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিব that's all for today thank you everyone bye